হ্যালো গাইস, কি খবর আপোনালোকৰ? আশা কৰো আপোনালোকৰ সকলোৰে বহুত বেছি ভাল। আজি বিহু, আজি আজি উৰুকা। তো উৰুকাৰ দিন আছে কালি 1 তাৰিখ। তো আমাৰ ইয়াত বাৰু 1 তাৰিখে মেজি জ্বলোৱা হয়, মানে আজি দিনটোত নজ্বলায়, মানে দোমাহী দিনা মানে মেজি নজ্বলায়। তো আজি এইবিলাক ফ্ৰী আছো যিহেতুকে, আৰু আমাৰ ননদ যিহেতুকে মাকো অকলে থাকে। তো মাকক মানে যোৱাকালি কথা দিছিলোঁ যে বিহু বুলি যাম দিয়ক। মা মানে বহুত মানে জোৰ কৰি মাতিছিলে আৰু, বহুত দিন যোৱা নাযায় কাৰণ দৌলাহালত ঘৰ। তো দৌলাহালত গ'লে বহুত দূৰ হয়, তো সেইকাৰণে কামৰ কাৰণে যাব নোৱাৰোঁ, বহুতখিনি প্ৰব্লেম মানে পৰিবলগীয়া হয়, সেইকাৰণে যাব নোৱাৰা। তো আজি ভাবিলোঁ আৰু যিহেতুকে আজি ফ্ৰী আছোঁ দমাই বুলি, তো মানে এবাৰ আহোঁ আৰু দৌলাহালৰ পৰা। নে কি কয় গাইছ? বাকী আপোনালোকৰ ফালে কেনেকুৱা বিহু মানে চলিছে আৰু? তো হেপি বিহু সকলোকে মোৰ ফালৰ পৰা। তো বোলো কেতিয়া মোৰ সৈতে আপোনালোকৰ, মই এইটো গ্ৰুপৰ ষ্টেণ্ডাৰ লৈ লওঁ। ভিতৰত মোৰ গ্ৰুপটো ভৰা আছে বাৰু, সেইটো মই হেলমেটত লগাব লাগিব। বাকী কাপোৰটো বোলে সেনেকৈ ল'ব লগা নাই, চলাটো আছে বাৰু, হৈ যাব আৰু, বেছি মানে বিকাপ নকৰোঁ আৰু। সেইটো নহয় নহয় এইফালে অঁ বল বল ফিক্স লৈ ল'লোঁ, নাযাওঁ লক্ষণ ল'ব লাগিব। অৰূপক এতিয়া বাটোৱা লৈ ল'লোঁ, বাকী অৰূপ আহিল ৰেডি, এতিয়া যায় যাব লাগে আৰু। মই বাকী গ্ৰুপৰ চেটআপটো কৰি ল'লোঁ, যাওঁতে অলপ কিবা কিবি বকি বকি যাব লাগিব না, সেইকাৰণে কৈছোঁ। তো গাইছ, প্ৰথমতে বাইকখনৰ হাৱাটো চেক কৰিব লাগিব, কাৰণ হাৱাটো ঠিকে থাকিলে আমি ভালকৈ যাব পাৰিম। তো বহুত দিন চেকো কৰা নাছিলোঁ হাৱাটো, তো হাৱাটো চেক কৰি লওঁ দুয়োটা চাকাৰে, তাৰপিছত গৈ আছোঁ আৰু। তো গাইছ, হাৱা চাৱা দিয়া কাম হৈ গ'ল, এতিয়া আমি যাওঁ, ফাই ফাই যাব লাগে। বিহুৰ দিন বুলি ধৰ আমি ওলাব নালাগে তেনেকৈ বাৰু, মানে নিজৰ ঘৰতে বিহু বুলি থাকিব লাগে। কিন্তু ধৰ কি হয় উপায় নাই, আপোনালোক কথাখিনি মই ভালকৈ ভাঙি পাতি কৈছোঁহে যে নয়নৰ নামটো অকলেতো বহুত দিন মাতি আছে, মানে মই যাব পৰা নাই। আজি যিহেতুকে ধৰ উৰুকা, তো উৰুকাত আমাৰ মানে ইয়াত মেজি নজ্বলায়, আপোনালোকক কৈছোঁ বাৰু, স্বাধীনতে কৈছোঁ। তো মেজি নলয় নজ্বলায় যিহেতুকে ধৰ আজি ধৰ অলপ ফ্ৰী আছোঁ, এতিয়া ধৰ মই মাহঁতে ভাত পানী বনাব দিয়কচোন, খালি মানে মাঘি বন্তা খাব, যিহেতুকে খালি ৰাতিপুৱা বাহিৰ ভাতটো বনাই আমি কি সেইটো খাই খোৱাটোৱে বেলেগ, আপোনালোকে গমেই পায়। বাকী ইহঁত দুটাতো আগত গুচিয়ে গ'ল। তো মাকৰ কথাটো মই ক'লে, তো মাতি যিহেতুকে আছিলে মই যোৱা নাছিলোঁ, সেইকাৰণে আজি সেইকাৰণে ওলাই দিলোঁ আৰু নয়ন মই অৰূপ অনুপ, আৰু সিহঁত দুটা বহুত আগত গুচি গ'ল। মই হাৱাটো চেক কৰি ল'লোঁ, এতিয়া হাৱা মানে কমি আছিলোঁ, তো সেইখিনি বাৰু ঠিক ঠাক কৰি ল'লোঁ আৰু। বাকী গেছ যোৱাকালিতো উৰুকা গ'ল ন, উৰুকাৰ খানা এটা খুৱাইছিলে, মানে মই 31 তাৰিখৰ পৰাই ঘৰতে যে বনাইছিলোঁ, আপোনালোকক মই দেখুৱা নাই বাৰু, 32 তাৰিখৰ পৰা দেখুৱা নাই। ভাবিছিলোঁ আৰু মই কি উৰুকাৰ দিনা মানে ঘৰটোত খানা এটা খাই কিনে এটা মই মানে ভিডিঅ' এটা মানে বনাম বুলি ভাবিছিলোঁ আৰু। সেইটো যিটোকে মানে কি ভিডিঅ'টো বনোৱা নহ'ল, মানে বনোৱা নহ'ল কাৰণটো সেইটোৱে যে আপোনালোকক মই ক্লিপ এটা দেখা দিছোঁ, আপোনালোকে ক্লিপটো চাই লওকচোন আগতে। প্ৰথমতে মানে এনেকুৱা টাইপৰ এনেকুৱা মানে ঘৰ এটা বনাইছিলোঁ আৰু, এইটো ঘৰত মানে খানা খাবৰ কাৰণে খুবেই মানে ইচ্ছা আছিলে, তো নিজে বনাইছোঁ, নিজে মানে অকল নহয় এঘাৰজন মান আছিল ল'ৰা, তো কাম কৰাৰ কাৰণে আৰু। 11 জন ল'ৰাৰ পৰা মানে কি হ'ল, তাৰে মাজতে মানে 2 জন মানে মানে গেমিং এটা কৰিলে, গেমিং এটা কৰিলে কি মানে সিহঁতে মানে কি ভাবিলে আৰু এখন খেলা পাতি এটা উৰুকা ধামাকা বুলি। এনেও 11টা ল'ৰা আমি মানে প্লেনটো কৰিছিলোঁ যে ঘৰটো ধুনীয়াকৈ বনাম, তাৰে খানাটো খাম আৰু উৰুকাৰ দিনা ভালকৈ খাম আৰু। তাৰে মাজতে 2জন মানে মানে কি গেমিং এটা কৰি দিলে আৰু, কি এইবাৰ ভাবিছে কি সিহঁতক উৰুকাত সিহঁতক খেলাখন পাতিব, তাৰপৰা 2 পইচা ইনকাম কৰিব। ঠিক আছে, ইনকাম কৰাৰ কাৰণে মই বেয়া পোৱা নাই, সেনেকৈ লাভ কৰিছোঁ লাভ কৰ, মই ক'ব লগা কথা নাই। মই কথাটো কোৱাৰ উদ্দেশ্য এইটোৱে যে গছত উঠাই কিনে যে গুৰত ঘোক মানে কাটি দিয়া বুলি দেখাৰ যে কথা আছে, সেই কথাষাৰ ঠিক মোৰ লগতে হৈছে। যোৱাকালি মানে উৰুকা গ'ল, তো উৰুকা খানাটো খাম বুলি মই কিমান ইচ্ছা কৰিছিলোঁ, কিন্তু একো নহ'লে, কাৰণ সিহঁতবিলাকে সেই 6টা ল'ৰা তাতে এনজয় কৰিছিল, জেগাটা ল'ৰা মানে গেমিং কৰিছিল আৰু, সেই গেমিং কৰা ল'ৰাকেইটাই মানে ফুল এনজয় কৰিছে তাতে। মই নগ'লোঁ বাৰু, যিয়ে নহওক বাৰু কষ্ট কৰিছিলোঁ বাৰু, ঘৰটো বনাওঁতে মই সম্পূৰ্ণ ৰাতিপুৱা মই নিজৰ ঘৰৰ কাম ক্ষতি কৰি কিনে মই মানে তাতে ঘৰটো বনাই আছিলোঁ, নিজৰ ঘৰত মাৰ গালি খাই পেলাই এনেকুৱা টাইপত কাম কৰিছিলোঁ। কাম কৰাৰ শেষত ফলটো মানে মই ইকুৱেল 0 পালোঁ, মানে কম কি গাইছ, মানুহ যে এনেকুৱা ধৰণৰ পৃথিৱীত যে মানুহ থাকিব বুলি মই ভবাই নাছিলোঁ। তাকো আৰু আমাৰ লগৰে মানে বন্ধুৰ নামত এইবিলাক কি জানে গাইছ, এইবিলাক বন্দুকৰ গুলি বুলি ক'ব পাৰি,
এখা যে কথা আছে বন্ধুর নামত মানে কুলঙ্ক হব নালাগে বলে তো এখার কথা একদম সঁচা কথা তো সেই সেনেকুৱা হিচাপত মোক আরও হব ইচ্ছা নাই তার কারণে মানে মোর কালি তর্ক বিতর্ক গলে এজন লড়ার লগত তো এইবিলাক মানে নাম মেনশন করব বিচার নাই মানে এনেকা তর্ক বিতর্ক অকমান গেলে সেখানে মই ভাবিছো আর দ্বিতীয় পাতে সেনকা ভুল নকর আর কারণ মানুষের এত এই চিন্তাধারা হয়ে গেছে দেখুন মানে বিনা পয়সা কোনো কাম করবো ইচ্ছা নকরে মানে সেই পয়সার কারণে আজি ধর ফুটিবিলাক নোহোৱা হৈছে আগতে কি ধুনীয়া আছিল ধর মেজি জ্বলোৱাৰ ক্ষেত্রত বা বিহু আহে বোলে ভেলাঘর বনাব লাগে ঠেলা এখনেরে বঢ়িয়াকে মানুহ ঘরে ঘরে আমি আগতে খুড়ি উঠাব গৈছিলোঁ মানে পাতত খুড়ি থৈ দিয়ে বা ঘরের পর এনেকৈ খুড়ি এডালকে লৈ কিনে ভেলাঘর বনাইছিলোঁ আজি সেই পরিবেশটো সম্পূর্ণ নাই কারণ আজি সব পয়সা বেয়া কৰিছে আজিকালি এর মেইন কারণ তো হৈছে পয়সায় তো পয়সার কারণে মানে আজিকালি সেই মানে আনন্দবিলাক নাইকিয়া হৈ গৈছে তো এনেকুৱা ধৰণৰ কথা গাইজ বহুত বেয়া লাগা দিয়কচোন তো মই ফিল কৰিছোঁ সিহঁতক যিয়ে নহওক আৰু ভালে থাকিব বিহু বিহু ভালদৰে পালন কৰা আপোনালোকক যেতিয়া অসমীয়াৰ বিহু তো বিহু হিচাপত আমি ভালদৰে বিহুটো ভালদৰে পালন কৰিব লাগে আৰু অলপ কাজিয়া পিছত কৰিব নালাগে খাওক যি খাই খাওক বাৰু মানে খোৱাৰ পিছত ধৰক কাজিয়া কৰিব নালাগে ভালদৰে বিহুটো পালন কৰক আপোনালোকে এতিয়া আহি আহি আমি হাজোৰ এতিয়া তেল দিব তেলটো ভৰাই লওঁ বসন্তীক খাদ্য অলপ খুৱাই লওঁ কাৰণ বসন্তীক খাদ্য নোখোৱালেতো আমিতো যাব নোৱাৰিম ন সেইকাৰণে বোলো বসন্তীক খাদ্য অকণমান খুৱাই লওঁ ইয়াতে তেল দিবতে তো গাইজ বসন্তীক খাদ্যটো খুৱাই ল'লোঁ তো এতিয়া অৰূপক ড্ৰাইভ কৰিব দি মই পিছতে বহি ল'লোঁ দিয়ক পালোয়ে ননাতর ঘর তো এটু আমি এটা লেফট টার্ন লব লাগবো এটু এটু কালি মন্দির হয় তো আমি এটা লেফট টার্ন লম ইহত মানে আহি এটা পোহাই নাই রব মানে কি হল ইহতে মানে মিঠাই লৈছিল রামপুরের চকত তো রামপুরের চকত এটা লই যাওয়া আহিলে কি আমি আর রখি না থাকো তো যেহেতু মানে চিনিও পাও সেখানে বোলে আগে ভাগে অল্প এডভান্স হয়ে থাকো ইহত মানে মিঠাই লৈ আহি আছে আর তো আহি পালোয়ে গধূলি হল এটা পাঁচটা তেরো হল হার আহিয়ে আমি এটা আনবক্সিং করি এই সিহঁতর অকমান দেরিও লাগবে তাতে আমি তো আহিনে ঘুরি দি দিলে বুড়াকে এই মাধুন বর্তমান মানে মাথা মারিছে এই আনবক্সিং করব লাগে আনবক্সিং করে গান বজাব লাগে প্রথম যাকালি মানে এই আনা হয়েছিল মাল আমার যে আমি কালি উড়কা বলে মানে খানা খাই আসিল সে সময় আমি মানে এই বস্তু আনবাইছিল ইয়াত থাকি মানে ইমান জোস না যাওয়া লাগে নালে আর তা আনবক্সিং করেছো গরুপে মডেলটো আছিল এস এ ডি ফৰ্টি এটা পোৱালি এইটো মায়াক এইটো চানা এই চানা আৰু দুটা চানা আছে টোটেল চাৰিটা চানা তাৰপিছতে ইহঁতে লগ কানেকশ্যন দিয়া পিছতে আটাৰ বাদে গান শুনিয়ে দিম আৰু আমাৰ চেটআপ ৰেডি এইটো শুনব কাৰণে মানে আমি গান শুনব লাগে মানে ফুল এক্সাইটেড গোটেইকেইটাই সেইকাৰণে হেৰিয়ে ডাইৰেক্ট খুলি দিছোঁ আৰু ব্লুটুথ কানেক্ট কৰি দি বঢ়িয়াকে তো গাইজ চাউণ্ড কোৱালিটি চেক কৰিলোঁ বহুত ধুনীয়া চাউণ্ড দেই তো গাইজ ভিডিঅ'টো এইখিনি আছিলে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাৰিব লগতে ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰাম আইডিটো আৰু ফেচবুকৰ পেজৰ লিংকটো দিয়া আছে তাতে গৈ আপোনালোকে ফ'ল' কৰি ল'ব ঠিক আছে তো ভিডিঅ'টো কেনেকুৱা পালে ভালকৈ অৱস্থা কৈছোঁ কমেণ্ট কৰি জনাব আপোনালোকে বাকী এইখিনি আছিলে আৰু আৰু বিহুটো ভালদৰে আপোনালোকে গোটেইবিলাকে পালন কৰক সকলোৱে ভালে থাকক বাকী এইখিনি আছিলে বাকী নয়নে এইটো ঘৰ নয়নে এইটো নিজে ঘৰ বনাইছিলে আৰু ঘৰ মানে কামহে কৰি আছে আৰু ঘৰ মানে কমপ্লিট হোৱা নাই আৰু এতিয়া কিটচেন বনাইছে মা এইটো আৰু বেডৰুম টাইপৰ এনেকুৱা বনাইছে ঠিকে আছে বাকী এইখিনি আৰু ভালদৰে থাকিব আপোনালোকে সকলোৱে ভালে থাকক
Bye bye.